জয়হীন চাওক এনেকুৱা এটা আপোনালোকে পেছেজ পাব আৰু তাৰ ভিতৰত কি থাকিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ এনেকৈ থাকিব মানে এইটোক কি কয় এইটোক কয় ক্ল'জ টেষ্ট আৰু এইটো কৰাৰ কিছুমান টেকনিক থাকে সেই টেকনিকবোৰ কি হয় সেইটোকে আমি জানি লওঁ পৰীক্ষাটো খাটাং আহিবই আহিব গতিকে ভিডিঅ'টো শেষলৈকে চাব বহুত আপোনালোকৰ কামত আহিব ক্ল'জ টেষ্ট কৰাৰ কিছুমান টেকনিক আছে কেনেকৈ কৰিব লাগে চাওক ক্ল'জ টেষ্ট মানে কি হয় ক্ল'জ টেষ্ট মানে হয় ছিষ্টেমেটিকেলি ৰিম'ভ ৱ ৱৰ্ড এই যিটো পেছেজ দিয়া থাকিব এনেকৈ তাৰ পৰা কেইটামান ৱৰ্ড ছিষ্টেমেটিকেলি ৰিম'ভ কৰা থাকিব ছিষ্টেমেটিকেলি ৰিম'ভ কৰা থাকিব আৰু ওৱান টু থ্ৰী ফ'ৰ ফাইভ এনেকৈ নাম্বাৰিং কৰা থাকিব আৰু শেষত কি থাকিব অপশ্যন থাকিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ এনেকৈ অপশ্যন থাকিব আৰু এই অপশ্যনৰ পৰা আপোনালোকে এইখিনি ফিল কৰিব লাগিব আৰু এই ক্ল'জ ক্ল'জ টেষ্ট যিটো হয় সেইটোৰ পৰা আমাক এইটো মানে পৰীক্ষা কৰা হয় যাতে আমি ইংৰাজীনো বুজি পাওঁ নে নাপাওঁ কিবা এটা পেৰেগ্ৰাফ দিলে আমি সেই পেৰেগ্ৰাফটো পঢ়ি আমি ভিতৰৰ মিনিংটো উলিয়াব পাৰিম নে নৰিম লগতে এইটো টেষ্ট কৰিব তোমাৰ তেওঁলোকে আমাৰ ভোকাবুলাৰী শব্দ জ্ঞান কিমান আছে লগতে আমাৰ গ্ৰামাৰৰ জ্ঞানো আছেনে নাই গতিকে ক্ল'জ টেষ্ট কৰোঁতে কি কৰিব লাগে ক্ল'জ টেষ্ট পালে কি কৰিম আমি পোন প্ৰথমে অপশ্যনলৈ আহিম অপশ্যন চাম তাৰ পিছত চাম আমি পেছেজটো পেচেজৰ এক দুই লাইন চাম খালী এক দুই লাইন চাই আমি গম পাম সেইটোৰ একচুৱেলি থিমটো কি পজিটিভ থিম নে নিগেটিভ থিম পজিটিভ থিম যদি হয় বেছিভাগ অপশ্যন কিহত যাব পজিটিভত গুচি যাব বুজি পাইছে নিগেটিভ হ'লে বেছিভাগ অপশ্যন কিহত যাব নিগেটিভত গুচি যাব তাৰপিছত আমি এনচাৰ কৰিম এনচাৰ কৰোঁতে যেনিবা আমি এক নম্বৰটো পাৰিলোঁ কৰিবলৈ কৰি দিলোঁ দুই নম্বৰটো পাৰিলোঁ দুই নম্বৰটোও পাৰিলোঁ কৰি দিলোঁ তিনি নম্বৰটো নোৱাৰিলোঁ নকৰিলোঁ কৈছো নহয় টাইম বৰবাদ নকৰিব চাৰি নম্বৰটো পাৰিলো কৰিলোঁ পাঁচ নম্বৰটো পাৰ নোৱাৰিলোঁ নকৰিলোঁ আৰু নকৰি কিনে নেক্সট আমি চাম এই দুটাৰ মাজত চাৰি নম্বৰৰ লগত এইকেইটাৰ কিবা ৰিলেশ্যন থাকে নেকি ৰিলেশ্যন থকাৰ বহুত সম্ভাৱনা আছে কৈছোঁ নহয় থিমটো বুজি পালে আপোনালোকে কৰিব পাৰিব গতিকে আমি এতিয়া আকৌ উদাহৰণটোলৈ ঘূৰি আহোঁ উদাহৰণটো চাব চাওক এতিয়া ইয়াতে কি দিছে এটা পেচেজ দিছে তাৰে মাজত কিছুমান শব্দ ডিলিট কৰিছোঁ বুলি লিখিছে গতিকে ফিলিং দ্য ব্লেংক উইথ দ্য হেল্প অফ অল্টাৰনেটিভ গেভেন চিলেক্ট দ্য মষ্ট এপ্ৰপ্ৰিয়েট অপশ্যন ফৰ ইটছ নাম্বাৰ গতিকে নাম্বাৰ দিয়া আছে নহয় জানো এতিয়া আমি এইটো নপঢ়ো পোনপ্ৰথমে আমি চাম অপশ্যন কি দিয়া আছে কনচিডাৰিং টু কনচিডাৰ এনেকে দিয়া আছে আমি এটা চাই ললো অ'কে মানে কনচিডাৰৰ ওপৰতে কিবা এটা হ'ব ইয়াতে গতিকে আমি চাওঁ হিউমেন লাইফ ইজ ডেছ এ ইউনিক ব্লেচিং গতিকে চাওক এইটো কি জানিবলৈ দিয়া হৈছে আমাৰ গ্ৰামাৰ টেষ্ট কৰিছে ইজৰ পিছত কি ফৰ্ম আহিব কনচিডাৰৰ কি ফৰ্ম আহিব তাকে আমাক সুধিছে ইজৰ পিছত আমি অকণমান চেণ্টেঞ্চটো চাই বুজি পালোঁ ফৰ্ম আহিব পাছ পাৰ্টিচিবল ফৰ্ম কনচিডাৰ্ড হ'ব কনচিডাৰ্ড ইজ কনচিডাৰ্ড এ ইউনিক ব্লেচিং হুইচ ইণ্টাৰ ডিপেণ্ডছ অন দ্য ডেছ অফ দ্য চেল্ফ হি হু ইজ নট এৱেৰ অফ দ্য চেল্ফ কেন নেডাৰ হেভ পিচ নৰ কেন হি ফ আৰ পিচফুল কো এক্সিষ্টেঞ্চ এটা মানুহৰ মনৰ কথা কৈছে এটা চৌলৰ কথা কৈছে ভগৱানৰ লগত ৰিলেশ্যনশ্বিপৰ কথা কৈছে ধৰ্মৰ কথা কৈছে আমি বুজি পাইছোঁ সেইখিনিয়ে সেইখিনিয়ে যথেষ্ট সেইখিনিয়ে এনে আপোনালোকৰ ওপৰে ওপৰে অকণ পঢ়িব চৌল দিয়া আছে গড দিয়া আছে আৰু ফিজিকেল ৱৰ্ল্ড অফ ছাবচেঞ্চ এনেকৈ দিয়া আছে অকণমান পঢ়ি আপোনালোকে বুজি পাব ধৰ্ম ভগৱান আমাৰ মানৱ জাতি চৌল আত্মা এইবোৰৰ কথা কৈছে গতিকে এতিয়া দুই নম্বৰটো চাওঁ উইকনেছ নন এৱাৰনেছ এৱেৰ এইকেইটাৰ ভিতৰত এটা হ'ব হুইচ ইনটাৰ ডিপেণ্ডছ অন দ্য ডেছ অফ দ্য চেল্ফ আমাৰ আমি কি জানো আমাৰ কিমান এৱাৰনেচ আছে সেইটোৰ ওপৰত এইটো ডিপেণ্ড কৰিব বুলি কৈছে এতিয়া ইয়াতে এৱেৰ নহয় এইটো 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 হ'লে কি হ'ব ভাৰ্ব ফৰ্মত গুচি যাব এৱাৰনেচ আহি যাব ইয়াতে অলৰেডি ভাৰ্ব আছে এৱাৰনেচ আহি যাব ঠিক তেনেকৈ এতিয়া আমি কৈছোঁ নহয় ভগৱানৰ কথাই লিখিছে উই হেভ টু লিংক আৱাৰ চ'ল উইথ গড এন দ্য এন বডি উইথ দ্য ফিজিকেল ৱৰ্ল্ড অফ ছাবচটেঞ্চ দে ফৰ্মলেছ গড ইজ ইনভেজিবল টু দ্য নেকেট আই আৱাৰ মাইণ্ড অফ এন ৱাণ্ডাৰ্ছ ৱেৰ এভাৰ ইট গছ যিহেতু ভগৱানৰ কোনো ফৰ্ম নাই আৰু আমি নেকেট মানে খালী চকুৰে দেখা নাপাওঁ গতিকে আমাৰ মনটোৱে ভাবে গ'ল ক'ত ভগৱান আছে ক'ত এইটো ভাবোঁ আমি গতিকে ইয়াতে বিকৌচ আহিব বিকজটোতো ইয়াতে নাই বিকজ মানে আপোনালোকে গতিকে এনেকে আহি গ'ল তাৰপিছত আহিলে ফুল ষ্টপ গতিকে ফুল ষ্টপ অহাৰ পিছত সেইটোৰ লগত এইটো ইমান ৰিলেশ্যনশ্বিপ নাথাকিব নহয় জানো আৰু সেইটোৰ কথাক লৈ পেলাই ৰিলেশ্যনশ্বিপ নাথাকিব মানে একেবাৰে হেৰি হৈ নাযায় কিন্তু তাৰমানে ইমানো ৰিলেশ্যনশ্বিপ নাথাকে ফ'ৰ গতিকে কি আহিব ইয়াতে আমি আকৌ চালোঁ এজ এ ৰিজাল্ট এজ এ ৰিয়েকশ্যন কজিং এজ এ ৰিজন গতিকে ইয়াতে কি দিছে ডেছ মাল্টিকালাৰ্ড ফ্ৰেগমেন্স বাই দা প্ৰিজমছ অফ মেন এণ্ড লচেছ ইটছ গ্ৰেভিটি চৰি ডেছ ডেছ উই আৰ আনেবল টু ডেভেলপ এনি লাভ ফৰ দ্য ডিভাইন এন ৰিজন লাইক দ্য হোৱাইট লাইট অফ হেভেন্ছ চাওক এতিয়া আমাক যে এইখিনি কথা কৈছে আমি উই আৰ আনেবল মানে ফলস্বৰূপে আমি অসমৰ্থ ইয়াতে আহিব ফলস্বৰূপে ফলস্বৰূপে যেতিয়া আহিব এজ এ ৰিয়েকশ্যন কজিং এজ এ ৰিজন এই চব সেই সকলোবোৰ নাহে এই সকলোবোৰ নাহিব আহিব কি এজ এ ৰিজাল্ট আহিব এজ এ ৰিজাল্ট আহিব কৈছো নহয় আপুনি কথাখিনি অকণমান যদি অসমীয়াটো আইডিয়া কৰি লয় নহয় এইখিনি থিমটো বুজি লৈ কি নাই এইখিনি অকণমান বুজি পালে তাক গোটেইখিনি বুজি নাপালেও অকণমান বুজি পালে আপুনি মানে অসমীয়াত আইডিয়া কৰি ল'ব তাৰপিছত অপশ্যনকেইটাৰে আপোনালোকে উত্তৰটো কৰিব পাৰিব কৈছোঁ নহয় ফিফটি ফিফটিও যদি কৰিব পাৰে ফিফটি ফিফটি টেকনিকত আপোনালোকে ছ'লভ কৰিব পাৰিব অপশ্যনকেইটা নেক্সট নেক্সট কি দিছে এনি ৰিলিজিয়ান লাইক দ্য হোৱাইট লাইট অফ হেভেনছ ডেছ মাল্টিকালাৰ্ড ফ্ৰেগমেণ্টেশ্যনছ বাই দ্য প্ৰিজামছ অফ মেন এণ্ড লচেছ ইটছ গ্ৰেভিটি চাওক যিকোনো ধৰ্ম আমাৰ যিটো মানে স্বৰ্গৰ পৰা অহা আমাৰ যিটো লাইট সেই লাইটটো কি হয় মানে মানে কি হয় ভাঙি যায় বুলি কৈছে ভাঙি যায় গতিকে ইয়াতে এতিয়া চাওক ইয়াতে যেতিয়া ভাঙি যায় বুলি দেখুৱাম নহয়নে আমি এনি ৰিজন ৰিলিজিয়ন লাইক দ্য হোৱাইট লাইট অফ হেভেনছ ইয়াতে এইটোৰ কথা কোৱা হৈছে এনি ৰিলিজিয়ন মানে নাউন এইটো হ'বগৈ আৰু ইয়াতে কি ফৰ্ম আহিবগৈ থাৰ্ড পাৰ্চন ছিংগুলাৰ যে নিচিনা হৈ গ'ল ন গতিকে ইয়াতে এছ আহিব ব্ৰিক ব্ৰেক ইনটো নহয় কিনে ব্ৰেকছ ইনটো হ'ব ইনটো হ'ব গতিকে আপোনালোকৰ অকণ হ'লেও অকণমান হ'লেও অকণমান কনফিউজনটো দূৰ হৈছে নিশ্চয় আৰু এটা আমি ডিচকাছ কৰিম আৰু এটা চাম এইটো চাওক চেম একে নিচিনাই মানে ফিল ইন দ্য ব্লেংক আহিছে একেই হয় পেচেজ এটা দিছে আমাক উত্তৰ দিছে তাৰ পৰা আমি কৰিব লাগে চাওক ইয়াতে এতিয়া আমি চালোঁ এবল কেপেবল ডিউৰেবল কিউৰেবল অ'কে এতিয়া চাওক এম্বিচন ইজ এ ভাইটেল ইনগ্ৰেডিয়েণ্ট ফৰ ছাকচেছ এম্বিশ্যনৰ কথা কৈছে ইয়াতে এম্বিশ্যন আৰু ছাকচেছৰ কথা আমাক ইয়াতে কৈছে আমাৰ থিম আমাৰ ক্লিয়াৰে হৈ গ'ল উইডাউট এম্বিশ্যন টু পুচ আছ উই উইল নট বি ডেছ অফ গ্ৰেট এচিভমেণ্ট মানে এম্বিশ্যন এম্বিশ্যন যদি আমাৰ নাথাকে তেতিয়াহ'লে আমি গ্ৰেট এচিভমেণ্ট পাবলৈ সক্ষম নহম সক্ষম নহ'ম বুজি পাইছেনে উই উইল নট বি কি হ'ব ইয়াতে এবুল হ'বনে সমৰ্থ হ'বনে ডিউৰেবল হ'বনে কিউৰেবল হ'বনে কেপেবল হ'ব শুদ্ধ উত্তৰ কি হ'ব নিশ্চয় বুজি পাইছে কেপেবল হ'ব ইয়াতে উই উইল নট বি কেপেবল অফ গ্ৰেট এচিভমেণ্টছ চাওক গ্ৰেড ফ'ৰৰ পৰীক্ষাত হয়তো নাহিব এইটো গ্ৰেড থ্ৰীত কিন্তু আহিবই আহিব আৰু গ্ৰেড থ্ৰী গ্ৰেজুৱেট লেভেল যিটো আছে সেইটোতো ইম্পৰ্টেণ্ট হয় আৰু তাতে অকণমান ইংলিছৰ জ্ঞানটো লাগিবই লাগিব এইখিনিতো আহিবই আহিব উই অল নিড দ্য স্পেচিয়েল চামথিং আমাৰ এতিয়া আমি কিবা এটা স্পেচিয়েল কৰিব লাগিব নহয় জানো গতিকে ইয়াতে কি দিছে ইয়াতে দিছে আমাৰ গ্ৰামাৰৰ জ্ঞান খুজিছে ছামথিং দেছ আৱাৰ চেল্ফ টু গিভ আজ দ্য উইল পাৱাৰ টু ৰিচ এ হাৱাৰ হায়াৰ গ'ল অ'কে উই উই অল নিড দ্য স্পেচিয়েল চামথিং আমাৰ ভিতৰত আমাৰ নিজৰ ভিতৰত কিবা এটা স্পেচিয়েল লাগিব যেতিয়া মানুহৰ নিজৰ ভিতৰত আমি নিজৰ ভিতৰত যেতিয়া সোমাই চাব লাগে বুলি কওঁ চি উইডিন ইয়াৰ চেল্ফৰ ভিতৰত সোমাই চোৱাচোন তুমি নিজকে এবাৰ চোৱাচোন আহিব উইডিন হ'ব অকে উইডিন আৱাৰ টু গিভ আ উইল পাৰ টু ৰিচ এ হায়াৰ গল হায়াৰ গ'ল টু ৰিচ এ হায়াৰ গ'ল ইয়াতে কি আহিলে হায়াৰ দেখা পালে আপোনালোকে কম্পেয়াৰিটিভ কম্পেয়াৰটিভ আহিলে কি হয় ডেন আহিব কিহতকে গতিকে ইয়াতে ডেন আহিব দেন এইটো দেন নহয় রে এইটো হল তেতিয়া হয় দেন কম্পেয়ারিজন কইলে এইটো দেন টি এইচ এ এন দেন উই ইমাজিন আওয়ার সেলফ ক্যাপেবল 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 লগত কি হয় ক্যাপেবল অর লগত কি আহে অফ আহে ক্যাপেবল অর লগত আহিবো অফ ইয়েট এমবিশন ইয়া বিচাৰ আছে কমা ওকে গতিকে ইয়াৰ পিছত আমাক সুধিছে দেচ মানি এণ্ড ফায়াৰ ইজ এ গুড ছাৰ্ভেণ্ট বাট এ বেড মাষ্টাৰ গতিকে ইয়াতে কি হ'ব লাইক আহিব জুই আৰু পইচাৰৰ দৰে বুজি পাইছেনে জুই জুই আৰু পইচাৰৰ দৰে যেতিয়া তেনেকুৱাকে আহিব লাইক আহিব যেতিয়া দৰে বুলি ক'ব লাগিব নহয়নে নিচিনাকে তেতিয়া আহিব লাইক গতিকে আপোনালোকে পোনপ্ৰথমে থিমটো বুজিব চেণ্টেঞ্চকেইটা পঢ়িব ইমান বুজি নাপালেও অকণমানো যদি আপোনাৰ গ্ৰামাৰৰ জ্ঞান আছে তিনিটা গ্ৰামাৰৰ তিনিটা বা দুটাটো গ্ৰামাৰৰ আহিব আৰু তিনিটা ভকাবা দুটা বা তিনিটা ভকাবলৈ আহিব গতিকে আপুনি এনেকৈ অতি সহজত আপোনালোকে কৰিব পাৰিব ক্ল'জ টেষ্টটো একচুৱেলি থিমটো জানিব আৰু লাইনটো পঢ়িলে আপোনালোকে ইটো লাইনৰ লগত সিটো লাইন কানেকশ্যন কৰি আপোনালোকে উত্তৰবোৰ উলিয়াব পাৰিব দুটা যদি আপোনালোকে নোৱাৰেও মানে পঞ্চম অপশ্যনটো পাৰিলে চতুৰ্থটো আৰু পঞ্চমটো পাৰিলে তৃতীয়টো পাৰিলে যদি তেনেকুৱাও হয় চতুৰ্থটো আপুনি ক'ৰিলেট কৰিব তেতিয়া আপোনালোকে কৰিব পাৰিব গতিকে এইখিনিয়ে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বাই বাই